রঙাপানীর রেল দুর্ঘটনাক লৈ অসমত হাহাকার। দুর্ঘটনাগ্রস্ত রেলত থকা অসমের যাত্রীক লৈ উৎকণ্ঠিত পরিয়াল। ত্রিপুরার সাবরুমৰ পৰা পশ্চিমবঙ্গৰ শিয়ালদহলৈ যোৱা 13174 নম্বৰ কাঞ্চনজংঘা এক্সপ্ৰেছ দেওবাৰে সন্ধিয়া 6:30 বজাত ৰৈছিল লামডিং ষ্টেচনত। ৰেলখনত প্ৰায় 40 গৰাকী যাত্ৰী উঠিছিল লামডিঙত। পিছৰটো ষ্টেচন লংকাত উঠিছিল 23 গৰাকী যাত্ৰী। নিশা 8 বজাত হুজাই ষ্টেচনত 28 গৰাকী যাত্ৰী উঠিছিল 13174 নম্বৰ কাঞ্চনজংঘা এক্সপ্ৰেছত। পূজাৰ পৰা পোনে পোনে গুৱাহাটীত উপস্থিত হৈছিল ৰেলখন। কেইবাজনো যাত্ৰী উঠাৰ পাছত নিশা 11:30 বজাত গুৱাহাটী এৰিছিল কাঞ্চনজংঘা এক্সপ্ৰেছে। গুৱাহাটীৰ পাছত কামাখ্যা, ৰঙিয়া, বৰপেটা ৰোড, নিউ বঙাইগাঁও জংচন, কোকৰাঝাৰ, ফকীৰগ্ৰাম আৰু গোসাইগাঁৱত বহু যাত্ৰী কঢ়িয়াই শিয়ালদহলৈ ৰাওনা হৈছিল কাঞ্চনজংঘা এক্সপ্ৰেছখন। কোকৰাঝাৰত উঠা অসমৰ অন্তিম 3 গৰাকী যাত্ৰীক লৈ ৰেলখন সোমবাৰে পুৱা 8:30 বজাত উপস্থিত হৈছিল নিউ জলপাইগুৰি জংচনত। এন জে পিৰ পৰা ওলোৱা ট্ৰেইনখন ৰঙাপানী ষ্টেচন পাৰ হৈ যাব লগা হৈছিল ছিগনেল নোপোৱাৰ বাবে। তেতিয়াই একেটা ট্ৰেকৰে অহা মালবাহী ৰেলে পিছফালৰ পৰা খুন্দা মাৰিলে অসমৰ মাজেৰে পাৰ হৈ যোৱা কাঞ্চনজংঘা এক্সপ্ৰেছত। দুৰ্ঘটনাত 15 জনৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছে প্ৰায় 59 জন ৰেল যাত্ৰী। কিন্তু মৃত কিংবা আহতসকলৰ মাজত অসমৰ যাত্ৰী আছেনে নাই সেয়া জানিবলৈ উৎকণ্ঠিত হৈ পৰিছে সহ পৰিয়াল। अभी ऑफिशियली हम लोग के पास जो इन्फॉर्मेशन है वो इतना ही है कि कुछ ट्रेन थोड़ा प्रभावित हुआ है, थोड़ा सा, ज़्यादा ये नहीं है। और जो भी है हेल्पलाइन वगैरह सब जारी किया गया है। পুৱতি নিশা কোকৰাঝাৰত উঠা বিপিন চন্দ্ৰ ৰায়, দীপক কে ৰাভা আৰু অমৃত সিঙৰ সবিশেষ জানিবলৈ হাহাকাৰ লাগিছে পৰিয়ালৰ মাজত। দুৰ্ঘটনাৰ পাছতে ৰেল বিভাগে মুকলি কৰিছে কেইবাটাও হেল্পলাইন নম্বৰ। আত্মীয় স্বজনৰ কুশল বাৰ্তা জানিবলৈ কোকৰাঝাৰৰ বাবে মুকলি দিয়া 9046600703 আৰু নিউ জলপাইগুৰিৰ 6287801758 হেল্পলাইন নম্বৰত বাৰে বাৰে ফোন কৰিছে ৰেল যাত্ৰীৰ পৰিয়ালে। ছিগনেলৰ খেলিমেলিৰ বাবে সংঘটিত কাঞ্চনজংঘা এক্সপ্ৰেছৰ দুৰ্ঘটনাই আউল লগালে চিকিৎসা কিংবা শিক্ষাৰ বাবে চোৱা বহু ৰেল যাত্ৰীৰ। পূজাৰ পৰা প্ৰণৱ শৰ্মা আৰু কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, নিউজ 18 অসম নৰ্থ ইষ্ট।